এটা এনেকৈ তলেৰে ল'ব, এটা ওপৰেৰে এটা তলেৰে, এবাৰ যদি ইফালে সেইটো দিয়ে। আগতে মই আপোনালোকক এই ধানেৰে সুন্দৰকৈ সজাই থোৱা বস্তুটো বনাই দেখুৱাইছিলোঁ আৰু বহুতে বহুত সঁহাৰি দিছিলে আৰু ভালকৈ বুজি পোৱা নাই বুলি কৈছিলে। আচলতে মই ধানৰ বতৰৰ আগতে বনাই ভিডিঅ'টো দিছিলোঁ, যিহেতুকে এতিয়া ধান কটাৰ সময় আৰু যিহেতুকে এতিয়া সকলোৱে সোণগুটি চপাই ঘৰলৈ আনিব লখিমীক আদৰি, গতিকে সেই ধানেৰেনো এইটো কিমান সুন্দৰকৈ সজাই থোৱা বস্তু কেনেকৈ তৈয়াৰ কৰিব পাৰি সেয়া আজি আপোনালোকক মই ভালকৈ বুজাই পেলাই বনাবলৈ ভিডিঅ'টি চেষ্টা কৰিম। এইটো মই কেনেকৈ বনালোঁ দেখুৱাম আপোনালোকক। আগতে মোৰ ভালকৈ কেমেৰা ধৰা মানুহ নাছিলে, ট্ৰাইপডো নাছিলে, গতিকে ভিডিঅ'টো বুজি নোপোৱাটো স্বাভাৱিক আছিল, তথাপিও বহু সংখ্যকে চাইছিলে। এতিয়া মই ভালদৰে সুন্দৰকৈ আপোনালোকক বুজাই দিম কেনেকৈ মই এই সুন্দৰ সজাই থোৱা বস্তুটো বনালোঁ। ভিডিঅ'সমূহ আপোনালোকে ইমান সুন্দৰকৈ আঁকোৱালি লৈছে তাৰ বাবে মোৰ খুব ভাল লাগিছে। অনুগ্ৰহ কৰি ডিম্পী ডায়েৰী পেজটি আপোনালোকে ফ'ল' কৰিব, ফ'ল' কৰি লওক যদি এতিয়ালৈ কৰা নাই। মই সুন্দৰ সুন্দৰ ভিডিঅ' কাটিং লগতে এনেকুৱা ধৰণৰ কিছুমান DIY আনিম, লগতে সহজ সহজ ৰেচিপি আনিম। বলক এতিয়া পলম নকৰি এই সুন্দৰ সজাই থোৱা বস্তুটো কেনেকৈ বনালোঁ চাওক। এয়া আৰম্ভণি। এনেদৰে আপোনালোকে তিনিটা আৰ্হি পাৰি ল'ব। আপোনালোকে যদি বেছি ডাঙৰকৈ বনাব বিচাৰে তেন্তে 5টা বা 7টাও ল'ব পাৰে, কিন্তু এই তিনিটাৰে বনালেই ভাল লাগে। এনেকৈ তিনিটা ধানৰ ল'ব পাৰি ল'ব। তাৰপিছত ওপৰৰ সিটো এনেকৈ দাঙি দিব, এনেকৈ দাঙি দিব। মই যিমান পাৰোঁ সুন্দৰকৈ বুজাব চেষ্টা কৰিম। আচলতে ঢাৰি বোৱাৰ নিচিনাকৈয়ে এনেকৈ বনোৱা হয়। এয়া চাওক, এনেকৈ দিলোঁ এবাৰ ওপৰলৈ আৰু এবাৰ তললৈ। এইটো এনেকৈ দিলোঁ, দি পেলাই এইবাৰ এইফালৰ পৰা আমি এটা ধানৰ সি এনেকৈ দিব। চাওক নিশ্চয় বুজিব পাৰিছে। আৰু ইফালে যে এইটো আছে এইটো এনেকৈ দাঙি দিব। সাৱধানে কৰিব, প্ৰথমৰ পৰা অকণমান বান্ধ খাই উঠিলে পিছলৈ আৰু কোনো কথা নাই, সহজ হৈ পৰে। মই কথাবোৰ অকণমান স্পীডত কওঁ, নহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হোৱা যেন পাওঁ। সেইকাৰণে যিমান পাৰোঁ মই চুটিকৈ বনাবলৈ চেষ্টা কৰোঁ, কিন্তু যিবোৰ বস্তু আচলতে নুবুজালে বা নেদেখুৱালে বুজি নাপায় সেইবোৰনো মই কেনেকৈ চুটি কৰিম আপোনালোকে কওকচোন। বহুতে আমনি পায়, বহুতে কমেণ্টত লিখেও, কিন্তু মই পৰালৈকে চুটি কৰিবই চেষ্টা কৰোঁ। এতিয়া এই ভিডিঅ'টিয়ে যদি মই বুজাই নিদিওঁ আপোনালোকে কেনেকৈ বুজিব। এয়া চাওক এনেকৈ লগাই দিলোঁ, এবাৰ যদি ইফালে দিয়ে এবাৰ সিফালে দিব, লগতে তলৰ খালি সিটো ওপৰলৈ এনেকৈ দাঙি দিব। চাওক পুনৰ আমি এনেকৈ দিম, এয়া চাওক এনেকৈ দিব আৰু ইফালতটো ওপৰলৈ দাঙি দিব। ইমান কম দিনৰ ভিতৰত আপোনালোকে মোক ইমান মৰম দিছে, মই তাৰ বাবে আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ। অনুগ্ৰহ কৰি যিসকলে এতিয়ালৈ মোৰ ডিম্পী ডায়েৰী পেজটি ফ'ল' কৰা নাই কৰি দিব। চাওক এইবাৰ পুনৰ আমি এইফালে এটা দিম, নিশ্চয় বুজিব পাৰিছে। এবাৰ ইফালে আৰু এবাৰ আনফালে দিব, এনেকৈ দিলোঁ। দি পেলাই এইটো আমি এইবাৰ তলেৰে দিম, দি পেলাই ওপৰফালে এনেকৈ দিব, দি পেলাই পুনৰ এইটো এনেকৈ তললৈ দবাই দিব। এইটো চাওক এইখিনি নিশ্চয় বুজিব পাৰিছে, আমাৰ বান্ধ খাই উঠিছে ইতিমধ্যে এইখিনি। এনেকৈ ইফাল সিফালকৈ আমি আদা গাঁঠি ল'ম। চাওক এইবাৰ পুনৰ এনেকৈ দিব, বুজিব পাৰিছে নিশ্চয়। চাওক এইটো তলেৰে এনেকৈ দিব, মই যিমান পাৰোঁ বুজাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক, ঢাৰি বোৱাৰ নিচিনাকৈ এবাৰ তলেৰে এবাৰ ওপৰলৈ, এয়া চাওক পুনৰ এনেকৈ দিব, দি পেলাই এইফালেৰে দিব।
ইটুয়াকো আমি উপরেরে এনেকৈ ডাঙি দিব এই সেম প্রসেসত মই অকমান গাঁঠি লও নহলে ভিডিওটো বহুত দীঘলীয়া উপরলে আৰু কেইটামান আপোনালোকক মই দেখুৱাই দিম ৰব এয়া চাওক একেদৰে মই ইমানখিনি গাঁঠি ললোঁ এতিয়া আপোনালোকে বুজি নাপাব নহলে মই আৰু অকমান গাঁঠি দেখুৱাম এয়া চাওক এটা উপরে লব এটা এনেকৈ তলেৰে লব এটা উপরে এটা তলেৰে এবাৰ যদি ইফালে সিটো দিয়ে এবাৰ আনফালে দিব কারণ অকমান যেহেতুকে সময় লয় যদি মই সম্পূর্ণকৈ আপোনালোকক এটা এটাকে দেখাই থাকো বহুত দীঘলীয়া হব ভিডিওটি চাওক এনেকৈ লব লৈ পেলাই এইবার সিটো আমার এইফালে সুমাই দিব চাওক এনেকৈ দি দিব দি পেলাই পুনৰ এইটো এনেকৈ উপরে দাঙি দিব তলৰ ফালে যেটো সি নথকা এটা থাকিব সেইটো এনেকৈ দাঙি দিব পুনৰ আমি এটা উপরে লব তেনে সহজ অকমান খালি নজৰ দিলে পাৰি যাব আৰু খুব ভাল লাগে এনেকৈ ঘৰত ওলমাই থলে যেতিয়া আলহী আহিলে সোধে ভাল লগা বুলি কয় কিমান ভাল লাগে এনেকৈ দিব চাওক সিকেইটা এনেকৈ তললৈ দিব এইবাৰ আমি এইফালে দিম আচলতে নিজে জনা বস্তুখিনি আনকো শিকাব পাৰিলে জনাব পাৰিলে সেয়াই সার্থকতা সার্থক বুলি মই ভাবোঁ সার্থকতা লাভ কৰোঁ সেইখিনিতে অকণমান মোৰ পৰা যদি কোনোবা উপকৃত হয় সেইখিনিতে সন্তুষ্টি পাওঁ আচলতে মই আনে কেনেদৰে ভাবে মই নাজানো এয়া চাওক এনেকৈ ললোঁ এইটো আকৌ ওপৰেৰে দিলোঁ নিশ্চয় আপোনালোকে বুজিব পাৰিছে আৰু যদি বুজা নাই মোক আকৌ ক'ব মই আপোনালোকক ইনবক্সত মেছেজ কৰি ক'ব ইনবক্সত মই বুজাই দিবলৈ চেষ্টা কৰিম বা ফটো মাৰি পেলাই হ'লেও দিম আৰু এই ইয়াৰ ওপৰত যিহেতুকে ভিডিঅ' মই নিদিওঁ কাৰণ আগতে এটা দিছোঁৱেই ইতিমধ্যে কিন্তু বহুতেই বুজি পোৱা নাই বুলি কোৱা বাবে মই পুনৰ বনালোঁ এতিয়া মই এনে ছেম ধৰণে সম্পূৰ্ণকৈ আৰু পাঁচ ছয়টামান গাঁঠি ল'ম লৈ পেলাই আপোনালোকক দেখুৱাই আছোঁ চাওক কিমান সুন্দৰ লাগিছে ৰ'ব সম্পূৰ্ণ হ'লে দেখুৱাই আছোঁ এয়া চাওক এইখিনি মোৰ ইতিমধ্যে হৈ গ'ল সম্পূৰ্ণকৈ গাঁঠি লোৱা এতিয়া ইয়াতে এতিয়া মই গাঁঠি মাৰি দিম আপোনালোকে আপোনালোকৰ সুবিধামতে যিমানখিনিত বিচাৰে সিমানখিনিত গাঁঠি এটা মাৰি দিব এয়া এনেকৈ মই ৰঙা লৈছোঁ আপোনালোকে যেন যিকোনো সূতাৰে গাঁঠিটো মাৰিব পাৰে চাওক টানকৈ মাৰিব চাওক এইটো মোৰ গাঁঠিটো মাৰি দিলোঁ মই গাঁঠি মৰা হৈ গ'ল এতিয়া মই এইখিনি কাটি দিম কেঁচিৰ সহায়ত এনেকৈ চিজিলকৈ এইখিনি মই এতিয়া সুন্দৰকৈ এনেকৈ কেঁচিৰ সহায়ত কাটি দিলোঁ এতিয়া চাওক কিমান সুন্দৰ লাগিছে এয়া ইতিমধ্যে মই এটা আগতে বনাই থৈছিলোঁ এই দুটা চাওক কিমান মৰম লগা হৈছে নহয়নে এনেকৈ বেৰত আঁৰি থ'লে কিমান ভাল লাগিব ঘৰৰ সন্মুখতে হওক বা আলহী অতিথি বহা ঘৰতে হওক চাওক কিমান ধুনীয়া লাগিছে আপোনালোকেও এনেদৰে বনাব নিশ্চয় ভাল হ'ব এবাৰ বেয়া হ'লেও দুবাৰ তিনিবাৰ চেষ্টা কৰিব ভাল হ'ব কেনেকুৱা পালে জনাব ভিডিঅ'টি পুনৰ কৈছোঁ ডিম্পি ডায়েৰী পেজটি যদি এতিয়ালৈ ফ'ল' কৰা নাই অনুগ্ৰহ কৰি ফ'ল' কৰিব মই কৈছোঁ আপোনালোকক যে মই শিকাব যিমানখিনি পাৰোঁ চেষ্টা কৰিম নিজে পৰা বস্তু আপোনালোক অলপ হ'লেও উপকৃত হ'ব ইউটিউবত মই ডিম্পি ডায়েৰী বুলি আছোঁ আপোনালোকে ইচ্ছা কৰিলে চাব পাৰে চেনেলটো আজিলৈ ইমানতে এৰিলোঁ পুনৰ এটি নতুন ভিডিঅ'ৰে আপোনালোকক লগ পোৱাৰ আশাৰে